ৰাতিটো মৰাণ হাতত থাকি পিছদিনাখন মৰাণৰ ৰাজগড়ৰ সেই সৰু সৰু চাহ বাগিচাবিলাকৰ মাজেৰে এটা সম্পূৰ্ণ নতুন ৰাস্তাৰে গৈ ওলাইছিলোঁ টিংখঙৰ ভিতৰত সোমাই থকা দুৰ্লভ গগৈ। I had gone 10 বছৰ আগতে সেই গাঁওখনত গুগলত বিচাৰি নোপোৱা মেপখনৰ ভিতৰত দুৰ্লভ গগৈ বুলি মানুহ এটাই কি কৰি থাকিব পাৰে তাকো ইঞ্জিনিয়াৰিঙত। মইতো মানে আই হেভ বিন ভেৰি কিউৰিয়াছ যেতিয়াৰ পৰা আপুনি মোক কথাটো কৈছে আৰু সদায় আপোনাৰ আলোচনা চাহৰ ওপৰত যেতিয়া হয় আপুনি সদায় কয় চি দ্য লাৰ্জাৰ ইক'চিষ্টেম। তাতে এজন মানুহে ইঞ্জিনিয়াৰিং কৰি পেলাই কিবা মেচিন বনাই আছে বুলি যেতিয়া আপুনি মোক কৈ আছে আই এম ভেৰি ইগাৰ। কি কৰি আছে মানুহজনে তাত? গাঁৱৰ ভিতৰত পৰিয়ালৰ লোক আৰু কিছু সহযোগী লৈ সাধাৰণ কোনো ফৰ্মেল ইঞ্জিনিয়াৰিঙৰ এডুকেশ্যন নাই। ৱেল্ডিং প্ৰথম কৰিব শিকি বেচিকেলি দুৰ্লভ গগৈয়ে উদ্যোগটো এনেকুৱা এটা লেভেললৈ লৈ গৈছে যে স্মল স্কেল যিটো টি মেচিনাৰীৰ সকলো ধৰণৰ বস্তুৱে সেই গাঁওখনৰ ভিতৰত মানুহজনে কৰি আছে। তেওঁৰ মাৰ্কেটখন প্ৰেক্টিকেলি উজনি অসমত তেওঁ লিটাৰেলি মনোপলি। আৰু নিয়েৰলি বোলে আপোনাৰ কোৱা মতে চাম বাৰু nearly 1/3 the prices of Jalandhar and all the other things. Some. Let's go. মৰাণৰ পৰা টিংখং গৈ আছোঁ দুইফালে ক্ষুদ্ৰ চাহ বাগিচাৰ ৰাজগড়ৰ মাজেৰে এইটো ক্ষুদ্ৰ চাহ বাগিচাৰ ৰাজধানী বুলি ক'ব পাৰি কাৰণ মানুহৰ ঘৰত ফুলনি যেনেকৈ থাকে তেনেকৈ ঘৰে ঘৰে চাহ বাগিচা মজলীয়া How privileged we are যে এই বছৰ এটা ওৱান ষ্ট্ৰোকত চাব পাইছোঁ ন এই 15 দিনতে এই ঘূৰি মানে সঁচাকৈ আই থিংক ইটছ টেকেন 5 years of planning but I agree it's a privilege. ক্ষুদ্ৰ চাহ খেতিয়কক লগা সকলো ধৰণৰ মেচিনাৰী ইয়াতে আপোনাৰ চব বস্তু পোৱা যায়। সকলো বস্তু 500 কেজি উৎপাদন কৰা কেঁচা চাহপাত উৎপাদন কৰা মানুহ এজনৰ কাৰণে মানে 500 কেজি বনাব পৰা হ'লে মেচিনাৰীৰ কাৰণে সেই মানুহজনে কিমান টকা দিলে আপোনাৰ পৰা এটা মেচিন পাব আৰু কিমান দিন ৰ'ব লাগিব? 500 কেজিৰ কাৰণে আমি দিনে 500 কেজি গ্ৰীণ লিফৰ কাৰণে এইটো যিটো আগতে এইটো ব্ৰিটেনিয়া কোম্পানীয়ে বনাইছিলে কিন্তু তাৰ মডিফাই হোৱা নাছিলে। এই ৰেচিপ্ৰকেটিং ডায়াৰ এইটো কমপ্লিট হোৱা নাই। ৰেচিপ্ৰকেটিং অট'মেটিক ডায়াৰ এটা তো এইটো প্ৰয়োজন হয় 2 চাৰ্কিট হিচাপত আমি বনাই দিওঁ। তো এই ছেটটো ল'বলৈ হ'লে ৰুলিং টেবুলৰ সৈতে এনজাইমৰ সৈতে 20 লাখ মানত হৈ যায়। আৰু সেইটো আপুনি সেই কৃষকজনৰ ঘৰত ইনষ্টল কৰি আফটাৰ চেল ছাৰ্ভিচ যেনেকৈ ডাঙৰ কোম্পানীবিলাকে দিয়ে সেনেকৈ আপুনি দিব? হয় তেনেকৈ আমাৰ ছাৰ্ভিচিঙো থাকিব প্লাছ আমি ছেটিং কৰি প্ৰডাকশ্যন হোৱালৈকে আমি মানুহক কিছুদিনলৈ দিব। হয় সেই 20 লাখৰ ভিতৰতে মানে কমিশনিং এণ্ড আফটাৰ চেল সাৰ্ভিস দুটাই দিয়ে প্ৰপাৰ A to Z। এতিয়া ধৰি লওক মই আপোনাৰ তালৈ এলেকা আহনে মই গ্ৰাহক হয় মোৰ 500-600 কেজি আছে মই সপোন দেখিছোঁ আৰু আপোনাৰ ওচৰলৈ আহিছোঁ মই আপোনাৰ পচন্দ কৰিছোঁ বেলেগৰ মেচিনাৰী চাই পেলাই যে আপোনাৰ বেলেগৰ যাত দেখিছোঁ আপোনাৰ মেচিনাৰী ধৰি ল'লোঁ হয় আজি মই ধৰি লওঁ আজি মোৰ 1 তাৰিখ হয় তেতিয়া মই আপোনাক মই ধৰক মাৰ্চৰ বা এপ্ৰিলৰ 1 তাৰিখ ধৰি ল'লোঁ হয় মোক আপুনি চিনি নাপায় মোক পইচা আপোনাক দিব আহিছে এডভান্স বোলে 5 লাখ টকা এডভান্স দিলোঁ মোক কিন্তু 20 লাখ টকা আপোনাৰ কিমান দিনৰ পিছত মোক দিব পাৰিম কাৰণ আপুনি হাতেৰে বনায় 3 মাহ 3.5 মাহ এনেকুৱা ধৰণৰ সময় লাগিব কাৰণ আগৰ অৰ্ডাৰ থাকে হয় আগৰ অৰ্ডাৰো থাকে। আমাৰ ইয়াত এতিয়া আগতে 22টামান ল'ৰা আছিলে লকডাউনৰ পিছত অলপমান হেৰি হৈ এতিয়া 12-14টামান ল'ৰা আছে কাম কৰা কাৰিকৰী দক্ষ মানে গঢ়ি লোৱা হৈছে। বছৰত প্ৰায় সৰু ডাঙৰ লগ লগাই মানে 30টামান মেচিন যায় 15 ডেইজ বা 20 ডেইজত বনাই দিওঁ। একেবাৰে সৰু যি ধৰি লওক 100 কেজি পাত বনাব ডেইলি 100 কেজিটো পায় হয় বা 50 কেজি পাতে মাৰিম বুলি তেতিয়া আমি ইলেক্ট্ৰিক হয় 50 কেজি পাতো যিটো আমি একেবাৰে সৰুকৈ তৈয়াৰ কৰি উলিয়ালোঁ ইলেক্ট্ৰিকত চলিব এইটো
সম্পূৰ্ণ অটো ইলেক্ট্ৰিকৰ কাৰণে স্পেচিয়েল পাৱাৰ লাগিব নে নৰ্মেল ঘৰুৱা লাইনতে চলে ঘৰুৱা লাইনতে চলি যাব তাত তাৰমানে 8 কিলোৱাট ইউজ কৰা ক'ৰ পৰা ইঞ্জিনিয়াৰিং কৰিছে নাই মোৰ ইঞ্জিনিয়াৰিং বা হেৰি নাই মই ৱেল্ডিং স্পৰ্টো মাৰিব জনা নাছিলোঁ প্ৰথমতে মেচিনাৰী মই সৰুৰে পৰাই ভাল পাইছিলোঁ তাৰপিছত যেতিয়া চাহ বনাব লাগে চাহ মেচিন মানে আনিছিলোঁ উদ্ধৱ ভৰালী তেওঁৰ পৰা আনিছিলোঁ কাম নকৰিলে যেতিয়া সেইটো প্ৰব্লেম চবৰে হৈছিল কাম নকৰিলে যেতিয়া মই নিজে চেষ্টা কৰিলোঁ মই মেট্ৰিক পাছ কৰিলে নকৰিলে পাছ কৰিলোঁ সেইফালে গুচি গ'লো আপুনি তাৰপিছত মই সেইফালে জংঘল ফালে গুচি গ'লোঁ 93 মই ওলাই গুচি আহিলোঁ মানে আজি যিটো মডাৰ্ণ লেংগুৱেজত যি কয় এটা পেৰেটো ইণ্ডাষ্ট্ৰী চলি থকাৰ ইনোভেশ্যনৰ বাপ মই বোলো আপোনাৰ ওপৰত আহি আচলতে অবাক হৈ গৈছোঁ মই কি প্ৰশ্ন কৰিম মানুহে ইমান মানুহ পাইছোঁ চবেই চবেই ভাল কাম কৰি আছে প্ৰথম মেচিনটো আপুনি বনাওঁতে কেনেকৈ বনালে মানে আৰু তাৰপিছতহে আমি গম পাম ষ্ট্ৰাগলটো আৰু হাঁহটো যোনটো দাদাই সুধি আছে প্ৰথম মেচিনটো তেনেকুৱা মেচিনেৰী নাছিলে অকল এটা মানে ৱেল্ডিং মেচিন আছিলে সৰু হয় এই তেল ঢলাটো আগৰ তাৰপিছত এটা গ্ৰাইণ্ডাৰ মেচিন লৈছিলোঁ তাৰপিছত বাকী সেই মানে তেনেকৈ তাৰমানে একদম টোটেলি মানে এনেকুৱা এটা হেৰিৰ পৰা মানে কাম কৰা হ'ল যিটো তাৰমানে এতিয়া ভাবিলে মই মানে আমনি লাগে এনেকৈ কাম কৰিছিলোঁ মই মেক্সিমাম মাৰ্কেটিংটোতো আমাৰ তিনিচুকীয়াৰ পৰাই হয় মাৰ্কেটিং বাদ দিয়ক বস্তুখিনি গোটাবলৈ সেই সময়ত আগৰ সময়ত যেতিয়া আপুনি 10 বছৰ আগৰ পৰা যদি ভাবিছিলে কথাটো আজি তাৰিখতো টিংখন মৰাণত কিবা এটা বস্তু লাগে পাব গুগলতে পাই যায় এমাজনত আহি যাব যি হওক চিধা তিনিচুকীয়া যাবলগীয়া হয় আৰু বেবীয়ে তেনেকৈ বস্তুকেইটা গোটাই দি মই তাৰমানে কামত লাগি থাকোঁ দুৰ্লভ গগৈ পুতেক তেওঁৰ কম্পেনিয়ন বেবী মোৰ মানে ভাষা নাই কাৰোবাৰ দেখি পেলাই এটাতো তাত যেতিয়া গৈ আছোঁ সৰু সৰু বাগানবোৰ আমি চাওঁৱে অলৰেডি আমি চাই আহিছোঁ গজেন বৰ্মান এণ্ড আদাৰ মানে তাহাঁতি এটা ৰেভলিউশ্যন আপুনিও এজন ইউ আৰ নট ডুইং ফৰ 10 years ইঞ্জিনিয়াৰিঙৰ এটা এনেকুৱা এটা বস্তু হ'ব পাৰে সোমাই পেলাই এটা ডাঙৰ শ্বেড তাতে সৰু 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 মেচিন প্ৰায় 50 কেজি চাউল যে বনাব পাৰে তেনেকুৱা ধৰণৰ মেচিন বনাইছে যিটো মানুহে মই দুখ লাগে যে মানুহটোৱে অসম গৌৰৱ পোৱা নাই বা আনকি পোৱা নাই মানে প্ৰেক্টিকেলি সি single handedly revolutionized the entire tea machinery absolutely and what a journey his own personal journey আহিছিল বিপ্লৱী আছিলে তাকে নিজে চাহ খেতিয়ক প্ৰথমে ইটাৰ ভাটা তাৰপিছত চাহ খেতিয়ক কৰি চাহখিনি কেনেকৈ কৰিব নাজানে সেইকাৰণে নিজে ফেক্টৰী পেলাই সৰু সৰু বনাই দিলে আৰু এতিয়ালৈকে যোনটো ডাঙৰ কথা তাত তেওঁ মেচিনো বনাই আছে আৰু আফটাৰ চেল ছাৰ্ভিচটোও দি আছে যোনটো চব মানুহে দিব নোৱাৰে ইমানখিনি ঘূৰি আহি গোৱালপাৰা চলপাৰা আহিছোঁ মানে কম্প্ৰিহেণ্ড কথাটো ভাবাচোন কথাটো মানে দুখন মৰাণ আৰু টিংখঙৰ 25 কিলোমিটাৰ মাজত আহি এতিয়া ৰাস্তা পদূলি ভাল মই আগৰ পৰা আহোঁতে ৰাস্তা পদূলিও নাই বেলেগে দেখাই নিছে এতিয়াতো গুগলে আপোনাক অলপ সহায় কৰি দিয়ে তাত এইটো বস্তু বনাই আছে প্ৰতিটো মেচিনৰ লগত শিকিও গৈ আছে আপুনি ভুল ভ্ৰান্তি বোলে হয় ভুল ভ্ৰান্তি এতিয়া কনফিডেন্স এতিয়া কেনেকুৱা আপোনাৰ কনফিডেন্স এইবিলাকত য'ত মেচিনৰ প্ৰব্লেম এইবিলাক একো নাই এতিয়া প্ৰব্লেম আৰু নাই কিন্তু কৰিব লগা বহুত আছে কাৰণ মেচিন বুলি ক'লে মানে মই ভাবোঁ কি কেতিয়াও পাৰফেক্ট মেচিন হ'বই নোৱাৰে তাত কিবা নহয় কিবা অলপ হ'লেও কৰিব লগা থাকিবই যাৰে নহওক যি কোম্পানীৰ পৰাই নিকিনক সেইটোৱে দেখিলোঁ মই এতিয়া নতুন মেচিন আপুনি কৰিছে ডিহিউমিডিফাই হয় তো হিউমিডিটি লেছ এয়াৰ চিষ্টেম মোৰ ল'ৰাটোৱে আৰম্ভ কৰিছে তাৰমানে যিকোনো ডায়াৰ এইটো আগত দিয়াৰ পৰা এতিয়ালৈকে এতিয়াতো ডাইৰেক্ট সেই চিষ্টেমটো লগাবৰ কাৰণে ব্যৱস্থাটো কৰি পঠিয়াই দিছে আৰু বাকীবিলাকতো লগাই ল'ব পাৰিব তাত অকণমান হেৰি কৰি দিলেই হ'ব মই এটা ইঞ্জিনিয়াৰিং কোম্পানীত চাকৰি কৰি আছিলোঁ আমাক জাপানীজে শিকায় ভেলিউ এডিশ্যন ভেলিউ ইঞ্জিনিয়াৰিং BAV সেইবোৰ থিয়ৰী নিজে কৰি শিকি কৰি ইম্প্ৰভাইজ কৰি চিষ্টেম চলাই আছে মানে কি কাৰ এইবিলাক এইবিলাকতো ইয়াৰে গাঁৱৰে হ'ব 20-25টা ল'ৰা হয় গাঁৱৰ ওচৰ পাজৰ আপুনি আৰু কি মেচিন বনায় আৰু ধৰি লওক এতিয়া যিবিলাক দামী মেচিন আছিলে 500 কেজি কাটিব আদা বা হালধি তো 5 লাখ টকা ঘণ্টাত মানে 500 কেজি মানে বজাৰত 5 লাখ টকা হয় বজাৰত 5 লাখ টকা মই ইয়াত কিন্তু 70-80,000 তেনেকুৱা দি দিলোঁ 500 কেজি টাইম মানে এনেকুৱা মন যায় পদ্মশ্ৰী দিওঁ মন যায় মই তোক অসম গৌৰৱ দিওঁ কিমান কি কৰি পেলাইছে মানুহজনে আমি কিমান কম জানো মই 13 চনত এটা আহিছোঁ এই বিষয়ে অলপ প্ৰচাৰ কৰিছিলোঁ প্ৰচাৰ বিমুখ মানুহ আনফৰ্চুনেটলি আমি তাৰ পৰা কিন্তু বাকী সমাজত দেখিছোঁ যেনেকৈ যিজন আইকন বুলি কয় হি ইজ এন আইকন
ইনস্পিৰেশ্যন আইকন ইংৰাজী যি শব্দ কওক তুমি পাৰা নাই মই স্বীকাৰ কৰিছোঁ আকৌ ঘূৰি আহিছোঁ এই গাঁৱৰ ভিতৰলৈকে মই যেতিয়া লগ পাইছোঁ নৰ্মেল এজনী ছোৱালী ঘৰৰ ভিতৰত সাধাৰণ অসমীয়া ছোৱালীজনী মোৰ পৰা প্ৰপাৰে মোৰ লগত কৈ আছে মই একো পাত্তা পোৱা নাই এইবিলাক কি ধৰণৰ চাল তোমাৰ মানে আনি কেনেকৈ চম্ভালা কি কথা এইবোৰ কি মেচিনাৰী তোমালোকে তোমালোকে কি মেচিনাৰী বিক্ৰী কৰা এওঁতো বনায় তুমিহে মাৰ্কেটিং কৰা কি কৰা মানে আমি মেচিনবিলাক কাম কৰিবৰ কাৰণে 50% এডভান্স লওঁ কাষ্টমাৰৰ পৰা যেতিয়া ফাইনেল অৰ্ডাৰ হয় আৰু লোৱাৰ পিছত তেওঁলোকে যেতিয়া মেচিনটো কমপ্লিট হয় বাকী যিটো থাকি যাওঁ 50 সেইটো পে'মেণ্ট কৰি কিনে তেওঁলোকে লৈ যায় ভাতখনতে দেখিছোঁ তোমাৰ এখন চাৰ্টৰ প্ৰব্লেমবিলাক দেখিছোঁ একদম মানে লম্বাকে কৰ্পৰেট অফিচ টাইপৰ পুৰা লিখা আছে ফ্যামিলি ডাইনিং ৰুমত মানে তোমাৰ প্ৰব্লেম ইজ লেবাৰ ইজ ওৱান প্ৰব্লেম মাৰ্কেটিং ওৱান প্ৰব্লেম মই ধুনীয়াকৈ দ্যাটছ দ্য ফিউচাৰ ইউৰ তো কোৱাচোন কি কাহিনী মানে ইয়াত আহি পিনে মানে এনেকুৱা হ'ল মইতো এতিয়া 2 yearsহে আছোঁ ইয়াত আহি চ' দেখিলোঁ লেবাৰ ক্ৰাইচিছটো গাঁৱৰ ল'ৰাবিলাকে টেকনিকেল মানে কামবিলাক নাজানে চ' তেওঁলোকক আকৌ শিকাই ল'বলগীয়া হয় চ' সেইটো কাৰণে মই ভাবিলোঁ যে লেবাৰ ক্ৰাইচিছৰ প্ৰব্লেমটো আমি কেম্পাছ ইণ্টাৰভিউ লৈ পিনি ইয়াত ল'ৰা ৰিক্ৰুট কৰিম চ' সেইটো কাৰণে আমি সেই প্ৰব্লেমটো তাত লিখি থৈছিলোঁ যে এইটো প্ৰব্লেম ছল্ভ কৰিব লাগিব আমি লেবাৰ ক্ৰাইচিছৰ প্ৰব্লেমটো দেন বাকীকেইটাও মানে লং টাৰ্ম প্ৰব্লেমছৰ ভিতৰত কেটেলগ আমাৰ এতিয়ালৈকে বনাই নাই কাৰণ এতিয়ালৈকে মেনুফেকচাৰিং ষ্টেজত আছিলেহে ষ্টেজৰ পৰা আকৌ আপগ্ৰেড কৰিবৰ কাৰণে মই ভাবিলোঁ যে কেটেলগখন ভালদৰে বনাওঁ যে আমাৰ ওচৰত কিমানটা মেচিনেৰিজ আছে টোটেল 15 টাইপছ অফ মেচিনেৰি ওলাইছে আমাৰ ৱৰ্কশ্বপটো মই ভাবিছোঁ এটা মেনুফেকচাৰিং পাৰ্ট এটা ৰিচাৰ্চ পাৰ্ট আৰু এটা মাৰ্কেটিঙৰ পাৰ্ট আৰু প্লাছ সেই 3টা ভাগত ভাগ কৰি পিনি মই ৰিচাৰ্চৰ ভাগটোত কাম কৰিম আৰু মেনুফেকচাৰটো মাজে মাজে চাম খালি মেনুফেকচাৰটো বেবাই মানে মাজতে চাব আৰু প্লাছ গোটেই বিজনেছৰ যিমান চিষ্টেম হ'ব চব বেবাই চাব আৰু প্লাছ পাপাই ৰিচাৰ্জত লাগিব মানে মই ওচৰতে আছে মই সেইকাৰণে আমি যোনটো কথা পাতি আছিলোঁ কৰি আছে সাৱটিয়ে লওঁ ওচৰতে আছে চলো ভগৱানে বহুত মংগল কৰক দেই মই মানে দুৰ্লভ গগৈ যিটো মানে আই ডোণ্ট হেভ একচুৱেলি লেংগুৱেজ ভাপুতেও ক'লো মানে কোনো ডেফিনেশ্যনতে পেলাব নোৱাৰে তাতে এটা কথা কি ভাল লাগিছে এগেইন মাল্টি ফেচিটেড মানে বহুত ধৰণৰ কাম জানে ইঞ্জিনিয়াৰিঙো শিকিলে ডক্টৰৰ কিছু কথা পাতিলোঁ আমি মানে হেল্থ ৰিলেটেডো বহুত জানে তাতে আমি দেখিলোঁ ছায়েন্সৰ তেওঁ যেনেকৈ ইউজ কৰিছে তাত টাৰ্কিও আছে ইনকিউবেশ্যনো চলি আছে পিচি কালচাৰো চলি আছে বাট চাইণ্টিফিক মেথডলজিত পুখুৰীৰ মাজত অক্সিজেন জেনেৰেশ্যনো কেনেকৈ কৰি আছে সেইটোও চাব পাৰিলোঁ মানে সদায় আমি কওঁ শুনিবলৈ পাওঁ ডাঙৰ মানুহে কয় চায়েন্স ইজ নাথিং বাট এপ্লিকেশ্যন অফ কমন চেন্স সেইটো উদাহৰণ যাব লাগিলে জিয়া জাগতা বুলি কয় যে একদম জীৱন্ত লেবৰেটৰী হ'ল দুৰ্লভ গগৈৰ ঘৰখন এফালে প্ৰচণ্ড মেচিনাৰী বনাইছে আদা কটা হালধি কটাৰ মেচিনাৰী গোটেই উত্তৰ পূৰ্বাঞ্চলক বনোৱাৰ বাহিৰত যাক যি লাগে মেচিনাৰী ৰিকুৱাৰমেণ্ট কৰিলে হ'ল তেওঁ কৰি আছে আৰু ৰিপেয়াৰ কৰিব পাৰে চব মেচিনবোৰ সেইটো এটা ইঞ্জিনিয়াৰিং মাৰ্ভেল সেইটো দ্বিতীয় কথা যোনটো আপুনিয়ে আমি খোজকাঢ়ি থাকোঁতে চাহ ব্ৰেক এটা লৈ আমি যাওঁতে আমি ভাবি আছিলোঁ এই মানুহজনেতো কৰিলে নেক্সট জেনেৰেশ্যনে কি কৰিব তাতে পুতেকে ITI কৰি আহি পেলাই হোৱাইট বৰ্ডত ফিউচাৰ প্লেন লিখি পেলাই পুতেকে যিকেইটা কথা ক'লে মানে ইট ৱাজ ডিহিউমিডিফায়াৰ কৰি আছে কিবা এটা নতুন বস্তু মানে ফৰ দ্য টি ফেক্টৰী চ' আই থিংক ইট ইজ এ গ্ৰেট ষ্টৰী লেটছ গো টু ফ্ৰম দুৰ্লভ গগৈৰ টেঙাখাটৰ পৰা বেছি দূৰ নহয় ঠিক অলপ দূৰলৈ যাম আন এজন গগৈ মণিমাণিক গগৈ চাচনি মেৰবিল একেই বিপ্লৱীৰ পৰা ওলাই আহি পেলাই এইবাৰ ইক'চিষ্টেম গৈ পেলাই এটা এনভাইৰনমেণ্ট কৰা কাহিনী কাকনো কম প্ৰত্যেকটো কিলোমিটাৰৰ মূৰে মূৰে বা প্ৰতি ঘণ্টাৰ মূৰে মূৰে আমাৰ এই সমগ্ৰ যাত্ৰাটোত সেই যিটো আৰম্ভ হৈছিলে সোণাপুৰত আৰু আজি এতিয়া আহি পেলাই পাইছোঁ টিংখঙৰ ওচৰলৈকে এভৰি ডে এভৰি ষ্টৰী এভৰিথিং ইজ এ নিউ থিং সেইকাৰণে কওঁ যে নজনা অসম জানিবৰ এই ৰণুৱাসকলক জানিবৰ কাৰণে অভিজিত আৰু এই অনিৰুদ্ধ আৰু মই চলি আছোঁ গাড়ী লৈ ইফালৰ পৰা সিফালে অসমলৈকে